তিনিটা দিনৰ পূৰ্বৰ দৃশ্য এয়া। শিৱসাগৰৰ ঐতিহ্যমণ্ডিত লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ ভিতৰে বাহিৰে এইদৰেই তিনিদিন তিনি ৰাতি পৰ দিছিল অভিভাৱকে। কোনোৱে যদি বাৰাণ্ডাত পাতি পাৰি তিনি ৰাতিয়ে অপেক্ষা কৰিছিল, কোনোৱে নিজৰ বাহনখনতে খাপ পিটি আছিল টোপনি খতি কৰি। আৰু এয়া আজিৰ দৃশ্য, যেন অপেক্ষাৰ অন্ত পৰিল। শাৰী পাতি শৃংখলাবদ্ধভাৱে একো একোজন অভিভাৱক থিয় দিছে বিদ্যালয়খনৰ সন্মুখত, কাৰণ ভোকে পিয়াহে তিনিদিন তিনি ৰাতি টোপনি খতি কৰাৰ পিছত আজি আহিছে সেই শুভক্ষণ। নিজৰ সন্তানৰ বাবে একো একোখন প্ৰপত্ৰ সংগ্ৰহ কৰিছে অভিভাৱকে। সকলো সচেতন অভিভাৱকৰ আশা, নিজৰ সন্তানটোক এইখন চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়ত নাম ভৰ্তি কৰাৰ। খুব ভাল লাগিছে। যোৱা বছৰ এক নম্বৰখনেই লৈছিলো, খালি তিনিদিনৰ কাৰণে কেঞ্চেল হ'ল। এবাৰ এক নম্বৰখনেই লৈছো। ইয়াৰ 34 নম্বৰ আছে, সুশৃংখলভাৱে আগবাঢ়ি গৈ আছে অভিভাৱকসকল, আমিও তেনেকে যাম আৰু ফৰ্ম ল'ম বুলি। মাৰ্চ মাহৰ ভিতৰত সমাপ্ত কৰা হ'ব বিদ্যালয়খনৰ নাম ভৰ্তি প্ৰক্ৰিয়া। এপ্ৰিলৰ পৰা আৰম্ভ হ'ব সকলো শ্ৰেণীৰ পাঠদান, যাৰ বাবে মাত্ৰ 100খন প্ৰপত্ৰহে মুকলি কৰি দিয়া হৈছে। 100 দিম 100তকৈ বহুত মানুহ আছে বেছিকৈ। আমি চাওঁ, তাকে কমিটিৰ লগত আলোচনা কৰিম, যদি কিবা কৰিব পাৰোঁ চেষ্টা কৰিব পাৰোঁ চাওঁ। নামভৰ্তি কেতিয়া? নামভৰ্তি আমি মাৰ্চৰ ভিতৰত শেষ কৰি দিম। 1 এপ্ৰিলৰ পৰা ক্লাছ হ'ব। 100খন আমি দি লোৱাৰ পিছত আমি চিন্তা কৰিম, যদি হয়তো দিবও পাৰে। এতিয়া দিব বুলি ক'ব নোৱাৰি এতিয়ালৈকে, কিন্তু আলোচনা চলি আছে। অগ্ৰজসকলক অনুসৰণ কৰিয়েই সকলো শিক্ষাগুৰুৱে অতি নিষ্ঠাৰে পালন কৰে নিজৰ দায়িত্ব। ফলাফলৰ ক্ষেত্ৰতো সদায় প্ৰথম এই বিদ্যালয়খন। সেইবাবে সকলো অভিভাৱকে ইচ্ছা কৰে নিজৰ সন্তানটিক এইখন বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰাবলৈ। মন্তব্য বিদ্যালয় কৰ্তৃপক্ষৰ। যিসকল অগ্ৰজ, তেওঁলোকক আমি অনুসৰণ কৰি আমি ধৰি আছোঁ, চেষ্টা কৰিছোঁ। আমি সকলোৱে, শিক্ষকসকলে বহুত পৰিশ্ৰম কৰে, ইয়াত পৰিচালনা সমিতি ষ্ট্ৰং, মাতৃ গোটে বহুত চাৰ্ভিছ দিয়ে। স্কুলখনৰ প্ৰতি অভিভাৱকসকলৰ খুব আগ্ৰহ থাকে, আৰু আপুনি ফলাফল যদি মন কৰে আপুনি এ প্লাছ আমি প্ৰতিবছৰে পাওঁ। আৰু দ্বিতীয়তে আপুনি আমাৰ যিবিলাক বৃত্তি পৰীক্ষাবিলাক আমাৰ 100% থাকে। সঁচাকৈয়ে ব্যক্তিগত খণ্ডৰ নামী দামী বিদ্যালয়ক ফেৰ মাৰি শিৱসাগৰৰ ঐতিহ্যমণ্ডিত লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱনৰ এনে উত্থানে আশাৰ ৰেঙনি কঢ়িয়াইছে চৰকাৰী বিদ্যালয়লৈ। কেমেৰা পাৰ্চন হিমাংশু নেওগৰ সৈতে শিৱসাগৰৰ পৰা সত্যজিৎ নাথ, নিউজ লাইভ।